গাইজ কি খবৰ সকলোৰে নিশ্চয় সকলো ভালেই আছে মই কুকি আৰু সকলোকে পুনৰবাৰ মোৰ ফালৰ পৰা বহুত মৰম যাচি মই অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আজি ভাবিছো এটা মাছৰ ৰেচিপি শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত মাছৰ মুড়ি ঘণ্টা থামনে লিখি গম পাইছে মাছৰ মুড়ি ঘণ্টা নে মুড়ি ঘণ্টা মই নাজানো আপোনালোকে কমেন্ট বক্সত জনাবচোন আপোনালোকৰ ফালে কি বুলি কয় মানে মুড়ি ঘণ্টা বুলি কয় নে মুড়ি ঘণ্টা বুলি কয় একচুৱেলি ৰেচিপিটো বনাবলৈ একেবাৰে ইজি হয় আপোনালোকে ভিডিঅ'টো দেখিব সেইকাৰণে ভাবিলো আজি এবাৰ ট্ৰাই কৰোঁ আৰু মই ট্ৰাই কৰিম যেতিয়া আপোনালোককতো দেখাম চিয়ৰ এনেও দেখাম গতিকে বলক আমি বনাওঁগে চলো আৰু আপুনি যদি নতুন তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব ইয়াতে মই ভ্লগ ৰেচিপি এনেকুৱা ধৰণৰ ভিডিঅ' শ্বেয়াৰ কৰোঁ আশা কৰোঁ ভাল পাব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু ৰেচিপিটো এবাৰ ট্ৰাই কৰিবলৈ নাপাহৰিব অ'কে বলক প্ৰথমতে মই ল'লোঁ এবাটি মগুৰ দাইল আৰু এই দাইলখিনি মই পানী দি পেলাই ধুনীয়াকৈ ধুই ল'ম দুবাৰ তিনিবাৰ ধুম আৰু ধুই পেলাই অকণমান দেৰি এনেকৈ থৈ দিম আৰু মুড়ি ঘণ্টা বনাবৰ বাবে মেইন ইনগ্ৰেডিয়েণ্টটোৱে হৈছে মাছৰ মাথা গতিকে মাছ আনিছিল আৰু ইয়াৰ পৰাই মই মাছৰ মাথাকেইটা একদম বাছি লৈ থৈছোঁ এটা হেনো বৌয়ে খাব মোক কৈছে বোলে এটা মোলৈ থৈ দেচোন মই খাম আৰু লগতে এইফালে মই 3টা মাছৰ মাথা ল'লোঁ আৰু ইয়াতে নিমখ হালধি পুৰা ধুনীয়াকৈ সানি লৈছোঁ তো এইফালে কেৰাহী তেল গৰম হৈ গ'ল ইয়াতে আমি মাছখিনি পুৰা ধুনীয়াকৈ ফ্ৰাই কৰিম আপোনালোকে আধা ভজাকৈও থ'ব পাৰে কিন্তু মই আধা ভজাকৈ ভাল নাপাওঁ সেইকাৰণে মই পুৰা ফুল ৰঙা হোৱাকৈ ইয়াতে মই ভাজি থাকিম তো এইখিনি আমাৰ খুব ধুনীয়াকৈ ফ্ৰাই কৰা হৈ গ'ল দেখিছে মই একদম ৰঙচুৱাকৈ ফ্ৰাই কৰিছোঁ এয়া তাৰপিছতে আমি যোগাৰ কৰি ল'ম এইফালে পিঁয়াজ এইফালে নহৰু আদা গোটা জিৰা আৰু এটা জলকীয়া মই দুফালকৈ কাটি লৈছোঁ মছলাখিনি মই এটা বাটিত অলপকৈ লৈ লৈছোঁ মিট মছলা ৰেড চিলি গৰম মছলা অকণমান আৰু ইয়াতে মই পানী দি পেলাই গোটেইখিনি ভালকৈ মিক্স কৰি ল'ম আৰু ইয়াতে মই নামমাত্ৰ অলপ চেনি দি দিম যিটো কাৰণে সোৱাদটো অকণমান মানে ভাল লাগিব মানে অকণমান চুইটনেছ এটা আহিব আৰু লগতে ভালো লাগে মানে অকণমান চেনি দিলে খাই মাছখিনি ফ্ৰাই কৰা কেৰাহীখনত যিহেতু তেল থাকি গৈছিলে গতিকে ইয়াতে আমি এইখিনি বনাম প্ৰথম দি দিলোঁ আমি জিৰাখিনি আৰু তাৰপিছতে আমি দি দিম এটা গোটা জলকীয়া যিটো মই দুফালকৈ ধুনীয়াকৈ কাটি লৈছিলোঁ তাৰ ওপৰতে দি দিম অলপ পিঁয়াজ আৰু যিখিনি আমি আদা নহৰু পেষ্ট কৰি থৈছিলোঁ সেইখিনি আৰু এইখিনি ভালকৈ অকণমান ৰঙচুৱা হোৱালৈকে খুব ধুনীয়াকৈ ভাজি থাকিম এইখিনি ভালকৈ ৰঙচুৱাকৈ ভজাৰ পিছত আমি যিখিনি মছলা এনেকৈ পানী দি পেলাই ৰেডি কৰি থৈছিলোঁ এইখিনি বাকি দিম খুব ধোৱাৰ কাৰণে অকণমান অস্পষ্ট দেখিব পাৰে গতিকে সেইটো কথাৰ কাৰণে অকণমান আৰু ইগন'ৰ কৰিব ধোৱাটো আমাৰ পিঁয়াজখিনি খুব ধুনীয়া কালাৰ এটা আহিছে এতিয়া আমি মগু দাইলখিনি ইয়াৰ ওপৰতে দি পেলাই খুব বেছি 15 মিনিটমান এনেদৰে ভাজি থাকিম 15 মিনিটমান ফ্ৰাই কৰি হোৱাৰ পিছতে ইয়াতে আমি পানী দি দিম মই ঠাণ্ডা পানী ইউজ কৰিছোঁ আপোনালোকে গৰম পানীও দিব পাৰে আৰু এইখিনি খুব ধুনীয়াকৈ এটা উতল অহাৰ পিছতে ইয়াত মই নিমখখিনি দি দিম সোৱাদ অনুযায়ী মই আগতে নিমখ এইটো কথাৰ কাৰণেই দিয়া নাই যে পানীৰ পৰিমাণটো গম পালেহে নিমখটো দিবলৈ সহজ হয় আৰু মই এনেও নিমখ হালধি দিয়াত অকণমান গেধি টাইপৰ তাৰপিছতে মই ইয়াতে দি দিলোঁ ফ্ৰাই কৰি থোৱা মাছৰ মাথাখিনি আৰু এইখিনি মই যিমান পাৰোঁ হাতাখনে অকণমান ভাঙি দিবলৈ চেষ্টা কৰিম তো মাছখিনি মই এনেকৈ অলপকৈ ভাঙি দিয়াৰ পিছতে এইখিনি মই প্ৰেছাৰ কুকাৰত 5টা চিটি মাৰিবলৈ দি থ'ম এয়া তাৰপিছত দেখাই আছোঁ তো ফাইনেলি 5টা চিটি মৰাৰ পিছত আমাৰ মুড়ি ঘণ্টা হৈ গ'ল ৰেডি ৰ'ব ভালকৈ দেখাই আছোঁ তো মই এফালে থালি ৰেডি কৰি দিলোঁ আমাৰ একদম খাদ্য পৰিৱেশন কৰিব পৰা হৈ গ'ল আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পালে সহজ পালে যদি ভাল পালে তেতিয়াহ'লে এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰিব আৰু আমাৰ আজি ঘৰত বনিছিলে এয়া মুড়ি ঘণ্টা বনালোঁ এয়া আলুৱে বিলাহীয়ে মাছৰ জোল তাৰপিছতে এইফালে বনালোঁ আমি কণী আৰু ভাতৰ এনেকৈ খুৰখুৰীয়াকৈ ভাজি বনাইছোঁ আৰু বাকী সেয়াই নেমু আৰু জলকীয়া বিশেষ একো নাই সেয়াই হৈছিলে আজিৰ খানা আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদিহে ভাল পালে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু লগতে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব বাই